নমস্কাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপুনি সঘনাই যতে যায় কথাবিলাক কৈ আছে, আমি শুনি আছোঁ। একচুৱেলি নতুন বছৰৰ প্ৰথম দিনটোত ক'বলৈ ইচ্ছা নকৰিলোঁ, আজি ক'ব বিচাৰিছোঁ। আপুনি কেইটামান কথা খুবকৈ কৈ আছে, কিন্তু আপুনি আজি ইমান সুদীৰ্ঘ সময় শিক্ষামন্ত্ৰী স্বাস্থ্যমন্ত্ৰী হৈ পেলাই আজি মুখ্যমন্ত্ৰী হ'ল। গোটেই ব্যৰ্থতাবিলাক নিশ্চয় আপুনি জানে, আৰু সেই ব্যৰ্থতাবিলাক ঢাকিবৰ কাৰণেই আপুনি এতিয়া বিভিন্ন ধৰণে হাল এৰি শিয়াল খেদাৰ কথাবিলাক যে কৈ আছে, আমাৰ দৃষ্টিগোচৰ হৈছে। আমি আপোনাক কৈ আছোঁ, আপুনি এই দুদিনমানৰ পৰা খুব ভালকৈ কৈ আছে যে PSO, নিৰাপত্তা ৰক্ষী, এস্কৰ্ট এইবিলাক উঠাই দিব লাগে ৰাজনৈতিক নেতাক যিটো PSO দিয়াৰ কথা কৈছে, এইটো কোনো মানুহে এইটো মানে হেৰি কৰি নাপায়। গৃহ বিভাগে এটা তদন্ত কৰি যাক দৰকাৰ হয় তাকে দিয়ে। আমাকতো PSO দিয়া নাই, আমাকতো এস্কৰ্ট দিয়া নাই। আমাৰ এটা দৃষ্টিগোচৰ হৈছে, আমাৰ মাননীয় সভাপতি ভূপেন বৰা ডাঙৰীয়া যিদিনাখনৰ পৰা দায়িত্বভাৰ গ্ৰহণ কৰিছে, অতি আন্তৰিকতাৰে আপোনাৰ মানে যিখিনি আপোনাৰ বিৰুদ্ধে নহয়, একচুৱেলি আপোনাৰ যিখিনি সঁচা কথা, যিখিনি ৰাইজক আপুনি ঢাকি ৰাখিছে, সেই সঁচা কথাবিলাক তেওঁ আন্তৰিকতাৰে উলিয়াই দিয়াৰ পাছত যোৱাকালিও আপুনি কৈছে যিবিলাক মানে সাংবিধানিক পোষ্ট নাই তাত আমি এস্কৰ্ট নিদিওঁ। আমাৰ এটা মনত হৈছে, আমিও ইমান বুৰ্বক নহয় যে ভূপেন বৰা ডাঙৰীয়াকে আপুনি টাৰ্গেট কৰি কথাবিলাক কৈ আছে। ঠিক আছে, আপুনি PSO কাটে, এস্কৰ্ট দিয়ে, কিন্তু কংগ্ৰেছ দলটো ইমানো এতিয়া আজি তাৰিখত মানে নিশকতীয়া হৈ যোৱা নাই যে গৃহ বিভাগে যদি মানে এস্কৰ্ট নিদিয়েও কংগ্ৰেছৰ লাখ লাখ কাৰ্যকৰ্তা আছে, তেখেতক এস্কৰ্ট কৰিব। এই কথাটোত আমি কোনো আপত্তিও কৰা নাই, আপুনি যদি নিদিয়েও আপত্তি কৰা নাই। কিন্তু এটা কথা আমি আপোনাক মনত পেলাই দিব বিচাৰিছোঁ, কেতিয়াবা যাতে এনেকুৱা এটা নহয় ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি হৈ এই গোটেই নাটকবিলাকৰ অন্তৰালত যাতে কোনো যাতে মানে কাৰো হাতত যাতে ৰাজনৈতিক হত্যাৰ বশৱৰ্তী হ'ব নালাগে, তাৰ প্ৰতি আপুনি দৃষ্টিগোচৰ ৰাখিব। কাৰণ আগতে এনেকুৱা ঘটনা বহুত হৈ গৈছে, এই কথাটো মই দীঘলীয়া নকৰোঁ। দ্বিতীয় এটা কথা আপোনাক ক'ব বিচাৰিছোঁ, আপুনি যিটো একদম বিৰাট মানে এনেকুৱা কৈ থাকিব বিচাৰে যেন সাংঘাতিক কিবা কিবি কাম মুখ্যমন্ত্ৰীজনে কৰিছে। মই অসমৰ ৰাইজৰ জ্ঞাতাৰ্থে এটা কথা ক'ব বিচাৰোঁ, তেখেতে এটা কামেই কৰিছে, যধে মধে উধাই মুধাই তেওঁলোকে আপোনালোকৰ মদৰ বিক্ৰী আৰু গুটকাৰ বিক্ৰী কৰি পেলাই, গুটকাটো এতিয়া ভিতৰি বিক্ৰী হৈছে, আৰু মদৰ অবাধ প্ৰচলন কৰি লৈ পেলাই আপোনালোকে জানি মানে ভয় খাই যাব যে গুৱাহাটীতে 5.98 কোৰ্চৰ 31ৰ দিনাখন মদ বিক্ৰী হৈছে। অত্যন্ত দুৰ্ভাগ্যজনক কথা। আমাৰো ল'ৰা ছোৱালী আছে, অসমৰ বিভিন্ন লোকসকলৰ ল'ৰা ছোৱালী আছে। এই ভৱিষ্যত প্ৰজন্মক যে এটা মদ আৰু গুটকা, এফালে ড্ৰাগছ বেপাৰীক ধৰিছে, কথা একেটাই। ল'ৰা ছোৱালী এটা ড্ৰাগছ খালেও ল'ৰা ছোৱালী এটা বিপদে পৰিচালিত হয়, আৰু অবাধে যদি সেই 9-10ৰ পৰা ল'ৰা ছোৱালীয়ে যদি মদ গুটকা খাবলৈ লয়, সিহঁতো সেই নিচাসক্তই হৈ যায়গৈ। তেওঁ এটাই খুব ভাল কাম কৰিছে যে অন্তত কৰৰ নামত তেওঁ অবাধে মদৰ বিচলন কৰি ক্ৰেডিট ল'ব বিচাৰিছে যে প্ৰায় 6 কোটি টকাৰ মদ গুৱাহাটীতে 31 মাৰ্চত বিক্ৰী হৈছে, আৰু গুটকাৰো তলে তলে বিক্ৰী হৈছে। এতিয়া মই এটা কথা মাননীয় মুখ্যমন্ত্ৰীজনক ক'ব বিচাৰিছোঁ, আপুনি যিমানেই নীতি বচন আৰু প্ৰবচন দি নাথাকক কিয়, দুটামান কথাত আপুনি সাংঘাতিকভাৱে ব্যৰ্থ হৈছে। স্বাস্থ্য বিভাগত আপুনি ব্যৰ্থ হৈছে, এইটো আমি ক'ব নালাগে, নীতি আয়োগে কৈছে। শিক্ষা বিভাগততো গোটেই মাধ্যমিক বিদ্যালয়বিলাক আপোনাৰ দিনৰ পৰাই একেবাৰে বেয়া হৈ গ'ল। এতিয়াতো আপোনালোকে মাধ্যমিক বিদ্যালয় চলাবই নোৱাৰে। আগতে এই যিটো গুণগত ব্যৱস্থা আপোনালোকে কৰিছিলে, গতিকে চবতছে ভাষাটোৱে খতম হৈ গৈছে। মাধ্যমিক বিদ্যালয়বিলাক টোটেলি খতম, আপুনি চলাব নোৱাৰিলে। সেইকাৰণে এতিয়া ইংৰাজী বিদ্যালয়ক দিবলৈ গৈ নতুন শিক্ষানীতিৰ আলমত আপোনালোকে আগবাঢ়িছে। ভাষাটো যাওঁ অৱস্থালৈ আপুনি লৈ গুচি গ'ল। শিক্ষা শেষ, স্বাস্থ্য বিভাগটো আপুনি নীতি আয়োগে নিজে কৈছে শেষ। নাৰী সুৰক্ষা দিয়াৰ ক্ষেত্ৰত আপুনি ব্যৰ্থ হৈছে, NRCৰ ক্ষেত্ৰত আপুনি ব্যৰ্থ হৈছে। 6 নং দফা কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত যদিও কেন্দ্ৰীয় ছাবজেক্ট, তথাপিও আপুনি এই কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ নিচিনা যিহেতুকে কৈ থাকে, গতিকে সেই ক্ষেত্ৰতো আপোনালোক ব্যৰ্থ হৈছে। 6 জাতিৰ জনগোষ্ঠীক জনজাতিকৰণৰ ক্ষেত্ৰত যদিও কেন্দ্ৰীয় বিষয়, কিন্তু আপুনিতো আজি তাৰিখত কেতিয়াবা দৰকাৰ হ'লে আপুনি কেন্দ্ৰীয় গৃহমন্ত্ৰী হিচাপেও কথা কয়, ট্ৰান্সপৰ্ট মিনিষ্টাৰৰ নিচিনাকৈও কথা কয়, গোটেই বিভাগবিলাকৰ নিচিনাকৈ আপুনি কথা কয়। কাৰণে আপোনাকে কৈছোঁ, 6 জাতি জনগোষ্ঠীকৰণৰ ক্ষেত্ৰতো আপুনি ব্যৰ্থ হৈছে। এই কথাবিলাক কেন্দ্ৰীয় চৰকাৰে ক'বলৈ মই অলপ খৰাই এইকাৰণেই কৈছোঁ কথাখিনি, যে ৰাইজে বুজি পাওক যে কেইবাটাও বিষয় যে তেওঁ কিমান ধাৰাবাহিকভাৱে ব্যৰ্থ হৈ আহিছে। মই সেইকাৰণে এটা কথা ক'ব বিচাৰিছোঁ, নিকা আৰু স্বচ্ছ অসম এখনত তেখেতে কৈছে দালাল ৰাজ শেষ কৰিব লাগে। ডেফিনেটলি দালাল থকাটো আমিও নিবিচাৰোঁ। নিকা এখন স্বচ্ছ মানে উন্নত ৰাজ্য কৰিবলৈ যাওঁতে ভূমি কেলেংকাৰীৰ তদন্তৰ যিটো আপোনাৰ পত্নীৰ নামত যিটো মাটিৰ তদন্তকাৰী হৈছে, এইটো এটা আপুনি এনকুৱাৰী দি দিয়ক। যদি আপুনি নিকা হৈ যায় তেতিয়াতো ক'বলগীয়া কথা একো নাই, আমি কংগ্ৰেছে কৈ থকা কথাবিলাকৰ
চেপ্টাৰ ক্লোজ হৈ যাব গতিকে সেইটো আপুনি এটা তদন্ত দিয়ক কিন্তু মই এটা কথা ক'ব বিচাৰিছোঁ আমি ইমান কেইজন মুখ্যমন্ত্ৰী দেখিছোঁ কোনো মুখ্যমন্ত্ৰী কিন্তু পৰিবাৰ আজিলৈকে কোনো প্ৰপাৰ্টি ক্ষেত্ৰত বা এনেকুৱা ক্ষেত্ৰত কিন্তু কেতিয়াও সাঙুৰ খোৱা নাই আমি প্ৰয়াত তৰুণ গগৈ দেৱৰ পত্নীকো আমি দেখিছোঁ তেখেতে এটা প্ৰটকলত কেতিয়াবা মাননীয় মুখ্যমন্ত্ৰীজনৰ লগত মেলে মিটিঙে ৰাইজে মাতিতে গৈছিলে কিন্তু কোনো ধৰণে তেওঁ ভিজিবল নাছিলে আপুনিতো এতিয়া এনেকুৱা এটা পৰ্যায় কৰিছে আপোনাৰ অনুপস্থিতিত আপোনাৰ পৰিবাৰেও মানে আপোনাৰ হেৰি কৰিব পাৰে আধাৰশিলা স্থাপন কৰিবলৈ যাব পাৰে PSO এস্কৰ্টৰ কথা কৈছে কিন্তু আপুনি আপোনাৰ মাতৃও যে এস্কৰ্ট লৈ যায় আপোনাৰ শ্ৰীমতী গাড়ীটো আমি এস্কৰ্ট PSO দেখোঁ গতিকে আমি ভাবিছোঁ যে দিব লাগে এইটো মুখ্যমন্ত্ৰী এজনৰ ঘৰৰ প্ৰত্যেককে সুৰক্ষা দিয়াটো দায়িত্ব কিন্তু সেই একেটা কথাই ভূপেন বৰা ডাঙৰীয়া বা কংগ্ৰেছৰ তেনেকুৱা কোনোবা যদি মানুহক দিবলগীয়া আছে এইটো কংগ্ৰেছে কিন্তু আগতে কিন্তু বিজেপি সভাপতিজনক মানে এস্কৰ্ট দিয়া ক্ষেত্ৰত কংগ্ৰেছ চৰকাৰ যেতিয়া আছিলে তেতিয়া কিন্তু কৃপণালী কৰা নাছিলে কিন্তু ইমান জিদ কৰিছে আপুনি ইমান জিদ কৰি আপোনাৰ ব্যৰ্থতাবিলাক আপুনি ঢাকি যেনেকৈ আপুনি হাল এৰি শিয়াল খেদাৰ কথাবিলাক কৈছে এদিন আপুনি মানে মনত কৰিবচোন বাকী আগৰ মুখ্যমন্ত্ৰীসকলে এই ধৰণৰ ব্যৱহাৰ কৰিছিলে নেকি গতিকে মই এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা যে আজি তাৰিখত মুখ্যমন্ত্ৰীজনে বহি এনেকুৱা এটা কথা ক'ব বিচাৰে যেন তেওঁৱে দক্ষ তেওঁৱে বিচক্ষণ আমি 100 টাইমছ আমি এডমিট কৰোঁ যে সঁচাকৈ আপুনি ৰাজনৈতিকভাৱে এজন দক্ষ নেতা কিন্তু আপুনি দক্ষতাটো কোন ক্ষেত্ৰত কৰিছে ক'ৰ পৰা কাৰ ঘৰ ভাঙিব লাগে ক'ৰ পৰা পাৰ্টি ভাঙিব লাগে জিত পুৰুৱাৰ যিটো ৰাজনীতি আপুনি ইংৰাজীত এটা কথা আছে যিটো ৱাইজ পিপল তেওঁলোকে কেতিয়াও ৰিভেঞ্জ নলয় তেওঁলোকে ফৰগিভ কৰে কিন্তু আপুনি একচুৱেলি কি হৈছে আপুনি ইমান জিদত লাগি আছে জিদত লাগি থাকোঁতে আপুনি গম পাইছেনে যে আমাৰ GDPৰ অৱস্থা কিটো হৈছে আপুনি এইটো কথা গম পাইছেনে যে চিলিণ্ডাৰৰ দাম যে বাঢ়িছে পেট্ৰলৰ দাম যে ষ্টেট GSTটো আপোনালোকে ভেট GST কাটিব পৰা নাই এই কথাবিলাক জানিব পাৰিছেনে গতিকে মই এটাই কথা ক'ব বিচাৰিছোঁ এই যে বাগানত যোৱাটো চৰকাৰৰ সময়ত স্কুল ঘৰবিলাক যে বনাইছিল ঠিকাদাৰসকলক টকা পইচা আপোনালোকে দিব পাৰিলেনে এনেকৈ খালি ধাৰকে লৈ থাকিব আপুনি এটাই ক্ৰেডিট লৈছে যে পাঞ্জাবতো ধাৰত লয় গতিকে আমিও ধাৰত ল'ব পাৰোঁ কিন্তু পাঞ্জাবৰ GDP আৰু আমাৰ GDPৰ মাজত ডিফাৰেঞ্চটো পাঞ্জাবৰ ডেভেলপমেণ্ট আমাৰ অসমৰ লগত ডেভেলপমেণ্ট মিলেনে পাঞ্জাবৰ চাউল গোটেই ভাৰতবৰ্ষই পাঞ্জাবৰ চাউলটো আমাৰ ইয়ালৈ আনে আৰু আমাৰ ইয়াৰ কৃষকে উৎপাদিত ধান আমি ইয়াত বজাৰত দাম নাপাওঁ গতিকে আপুনি কোনটো ক্ষেত্ৰত মানে পাৰদৰ্শিতা আগবঢ়াইছে গতিকে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক কৈছোঁ আপুনি গোটেই অসমখনৰ আপুনি কেৱল বিজেপিৰ মুখ্যমন্ত্ৰী নহয় গোটেই অসমৰ মুখ্যমন্ত্ৰী আপুনি আমিও যে টেক্স দিওঁ আমাৰো যে পইচা যায় এইবিলাক পইচাও আপোনালোকৰ পুঁজিলৈকে যায় গতিকে আপোনাক এটা কথা কৈছোঁ এই যে টুল টেক্স বঢ়াইছে ইটো টেক্স বঢ়াইছে ঘৰ ভৰাত টেক্স লগাইছে আজি আপুনি খবৰ কাগজখনৰ ফ্ৰণ্ট পেজত চাব ঘৰ আৰু মাটিৰ কৰ আপোনালোকে 50 পৰা 300% আপোনালোকে লৈছে তাৰমানে মানুহক গল চেপা দি আপুনি যে এই প্ৰবচনবিলাক দি আছে আপুনি ভাবিছে নেকি মানুহে বিশ্বাস কৰিছে আপুনি এটা কথা মনত ৰাখিব যোৱা নিৰ্বাচনত আপোনালোকে যিটো 91 লাখ ভোট পাইছে কংগ্ৰেছে 86.56 লাখ মানে 0.8%ৰ আমাৰ ডিফাৰেঞ্চ আছে তাৰমানে এইটো কথা কেতিয়াও ভাবি নল'ব বেনিফিচাৰীখিনিক বাদ দিলে আপোনালোকৰ বিপক্ষত কিন্তু মানে মাত মাতা মানুহ অসংখ্য আছে গতিকে মই মাননীয় মুখ্যমন্ত্ৰীজনক এটা কথাই ক'ব বিচাৰিছোঁ আপুনি বহি খুব সৰল আৰু চতুৰতাৰে যিবিলাক প্ৰবচন দি আছে সকলোৱে বিশ্বাস কৰি ল'ব পৰা নাই আৰু কেন্দ্ৰই আমাক যিটো ৰামঠগন দিছে 90:10 কোন চৰকাৰ আহাৰ দিনত হেতু আমাৰ ইয়াত বিশেষ ৰাজ্যৰ মৰ্যাদাবিলাক কৰ্তন কৰা হ'ল আৰু কোনবিলাক কেন্দ্ৰীয় আঁচনি মতে আপোনালোকে কাম কৰি আছে অসমৰ আঁচনি মতে ক'ত কাম হোৱা নাই এই কথাবিলাক এপাক আপুনি চিন্তা কৰাটো উচিত বুলি মই ভাবিছোঁ আৰু অসমৰ ভাষা মানে অসমৰ দৰকাৰ হ'লে আপুনি এটা কথা কৰক যে আপোনাৰ দিনত NRCখন পুৰা ব্যৱস্থা কৰিলে 6 জাতি জনজাতিকৰণৰ ব্যৱস্থা কৰিলে 6 নং দফা ইমপ্লিমেণ্টেশ্যনৰ কাম কৰিলে তেতিয়াহে কওঁ যে অসমৰ ভাষা বা ৰক্ষণাবেক্ষণক লৈ পেলাই আপুনি কিবা এটা পাৰফৰ্মেঞ্চ দিলে এতিয়া ধাৰ কৰি আছে আপোনাৰ কেতিয়াও ধাৰত অসুবিধা নহয় কিন্তু ধাৰৰ কাৰণে যে আমি 1000 টকাত চিলিণ্ডাৰ কিনিছোঁ 250 টকাত ধাৰা মিঠাতেল কিনিছোঁ এতিয়া ভাল চাউল এটা 40 টকাৰ কিলোত চাউল আমাৰ তাত পাবলৈ নাই এই কথাবিলাক আপুনি এবাৰ চিন্তা কৰিব বিজুলী যে মাচুল বা বৃদ্ধি হোৱাৰ দিশত গতি কৰিলে এই গোটেই কথাবিলাক আপুনি অকমান নজৰ দিব বুলি ভাবিছোঁ আপোনাৰ প্ৰবচনবিলাক দেখিলে হাঁহিও উঠে কিন্তু আমাৰ বেয়াও লাগে যে আমাৰ মুখ্যমন্ত্ৰীজন ইমান অসহায় তেওঁ কেৱল ধাৰ আৰু ধাৰে চলাইছে ধাৰ কৰি পেলাই অসম চলাবৰ কাৰণে এজন মুখ্যমন্ত্ৰীৰ দৰকাৰ নহয় যদি ৰেভিনিউ জেনেৰেট মদৰ বাৰীদেৰে যদি ৰেভিনিউ জেনেৰেট কৰা কোনো ব্যৱস্থা নাই তেতিয়াহ'লে IAS অফিচাৰসকলক দি দিয়ক তেওঁলোকে যেনেকৈ চলাই থাকিব আপুনি ইমানবোৰ গাড়ী লৈ ঘূৰি ফুৰা দৰকাৰটো কিটো আছে চাৰ্টাৰ্ড ফ্লাইট
বাইক লৈ আপোনাৰ ফেমিলি লৈ যায়, চাৰ্টাৰ্ড ফ্লাইট লৈ ক'ৰবালৈ যায়, এই পইচাবিলাক কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আপোনাৰ নহয়, আমাৰ কৰকাতলৰ ঘাম পানীত মাটিত পেলোৱা তেজ পানী কৰা আমাৰ কষ্টৰ এই দুখীয়া জনসাধাৰণৰ তেজ পানী কৰা পইচাৰ কৰকাতলৰ পইচা। গতিকে চাৰ্টাৰ্ড ফ্লাইটখন অকণমান নল'লে ভাল পাম বুলি ভাবিছোঁ। PSO কৰ্তন কৰি পেলাই যেনেকৈ মানুহক নিৰাপত্তা দিয়াৰ কথাটোত আপুনি কিন্তু মানে কৃপণালী কৰিব গৈছে, কিন্তু আপুনি চাৰ্টাৰ্ড ফ্লাইটখন যদি 4 কোটি টকা আপুনি যে কৈছে 43 কোটি টকা খৰচ হয় নিৰাপত্তাত, তে আপুনি চাৰ্টাৰ্ড ফ্লাইটখন যদি মাহত 4বাৰকৈ দৌৰাটো যদি বন্ধ কৰি দিয়ে, সেই পইচাটোতো আপোনাৰ ৰখি যাব। এইটোতো আপোনাৰ কোনো পৈতৃক সম্পত্তিৰ পইচা নহয়, এইটো আমি টেক্স দিয়া পইচাবিলাক, আমাৰ নিচিনা সাধাৰণ মানুহে টেক্স দিয়া, মূল্য বৃদ্ধিত দিয়া, টোল গেটত দিয়া পইচা, এইবিলাকৰ পইচা। আপুনি চাৰ্টাৰ্ড ফ্লাইটখন কমাই দিয়কচোন অকণমান, তেতিয়া আপুনি গম পাব যে এই যে মানে যিটো উপদেশতকৈ আৰ্হি ভাল। গতিকে মই বেছি দীঘলীয়া কথা নকৰি পেলাই এটাই কথাই ক'ব বিচাৰিছোঁ যে আপুনি কংগ্ৰেছৰ ঘৰখন ভাঙি থকা কথাটো এইটোৱে কৰিছে যে মোৰ ব্যৰ্থতাবিলাক ঢাকিবলৈ কংগ্ৰেছৰ MLA এটা ক'ৰবাত ভিটি চিটি দি পেলাই ক'ৰবাত ক'ত ৰেড কাৰ্পেটৰ তলত ফাইল আছে এইবিলাক কথা কৈ পেলাই MLA এটা লৈ আহোঁ নেকি? আপুনি MLA লৈ গৈ থাকক, কিন্তু মই আজি আপোনাক ভৱিষ্যতবাণী কৰিলোঁ, যিমান ভঙা পতা কৰি থাকিব আপোনাৰ কাঠা সিমানেই তিতি এটা কথা হ'ব যে আপুনি নৈতিকভাৱে মৰেল ভেলুটোক পাহৰি গৈছে। মৰেল যিটো ডেমক্ৰেচিত যিটো মৰেল এটা ৰেছপনচিবিলিটি লৈ পেলাই ভেলু বেছ পলিটিক্স কৰা যিটো নীতি, সেইটো আপুনি পাহৰি গৈছে। এইটো পাহৰি নাযাব। এজন মুখ্যমন্ত্ৰী যেতিয়া অভিভাৱক হয় তেওঁ যে ভেলু বেছ পলিটিক্স কৰাটো নিতান্তই প্ৰয়োজন বুলি আপোনাৰ শুভাকাংক্ষী হিচাপে আপোনাক এইখিনি মানে পৰামৰ্শই দিছোঁ। কাৰণ আমি পৰামৰ্শ দিয়াৰ আমাৰ এইটো নৈতিক অধিকাৰ আছে, কাৰণ আপুনি বহি থকা অফিচটোতো যিবিলাক চলে আমাৰ নিচিনা ক্ষুদ্ৰ এই সাধাৰণ মানুহবিলাকৰ কৰ কাটল মূল্য বৃদ্ধিত এই দামত বস্তুৰ দাম দিয়া পইচাৰে আপোনালোকৰ অফিচটো চলে। গতিকে বেছি দীঘলীয়া নকৰি এটা কথাই ক'লোঁ, উপদেশতকৈ আৰ্হি ভাল। আপুনি PSO কাটে, এছকৰ্ট কাটে, এইবিলাক কথা বাদ দিয়াৰ ততে ৰাইজে আমি যে কংগ্ৰেছে কৈ আছোঁ ভূমি কেলেংকাৰী ৰিণিকী ভূঞা শৰ্মা ডাঙৰীয়াৰ ভূমি কেলেংকাৰীৰ যিটো কথা, এইটো এটা আপুনি নিৰপেক্ষভাৱে তদন্ত দিব দিয়কচোন, ৰিটায়াৰ্ড জাজ এজনক লৈ পেলাই আপুনি তদন্ত কৰিব দিয়ক, আমাক কোৱা কথাটো বন্ধ হৈ যাব। আপুনি সেইটো কথা গাপ দি পেলাই আপুনি কৈছে যে পেপাৰত আমি নিউজ এটা দিলে কয় যে এইটো নিউজ নুলিয়াব কংগ্ৰেছৰ নিউজ, টিভিত গ'লে কয় যে এইটো নিউজ নুলিয়াব কংগ্ৰেছৰ নিউজ। কিন্তু আপুনি কংগ্ৰেছৰ নিউজটো আমি উলিওৱা নিলোৱা কথাটো বাদ দি একেবাৰে যাতে নিউজটো নোলায় আপুনি ভূমি কেলেংকাৰী তদন্তটো দি দিয়ক, আমাৰ কথা নাথাকে। যেতিয়া দুধকা দুধ পানীকা পানী ভিতৰলৈ ওলাই আহিব। গতিকে মই এটাই কৈছোঁ আপোনাক, শূন্য দুৰ্নীতি শূন্য সহনশীল হ'বলৈ হ'লে নিজে কাছৰ ঘৰত থাকি বেলেগলৈ পাথৰ মৰাটো উপযোগী নহয় বুলি মই ভাবিছোঁ। কাৰণ দুৰ্নীতিৰ কথাটো পলিটিচিয়ানে ইমান দুৰ্নীতিৰ ওপৰত প্ৰবচন দি থাকিলে মানুহেও হাঁহিব, কাৰণ আপুনি নিজে এটা কাছৰ ঘৰত থাকি বেলেগৰ ঘৰত আপুনি পাথৰ দলিয়াই আছে। ধন্যবাদ, শুভৰাত্ৰি। আপোনাৰ স্বাস্থ্য আৰু মানে দীৰ্ঘায়ু কামনা কৰিছোঁ, স্বাস্থ্য ভালে থাকক। আপুনি অকণমান নিজেও ৰাতি চিন্তা কৰিবচোন, বৰ হুৰমূৰকৈ মুখ্যমন্ত্ৰী চিটটো নহয়, এইটোতো আৰু আপুনি ফুটবল গেম খেলা নাই, এখন চৰকাৰ চলাইছে। গতিকে চৰকাৰ চলাবলৈ যাওঁতে প্ৰত্যেক দিনে আপুনি পেপাৰৰ হেডলাইনবোৰ চাব যে অসমৰ বিকাশ জব মেলাখন আপুনি নিজে দেখিলে, জব মেলাখনত যে অসমত এনেকুৱা জব মেলা মই জীৱনৰ পৰা দেখা নাই, চৰকাৰী জব মেলা এই এনেকুৱা গাড়ী ধোৱা জব মেলা জীৱনত দেখা নাই। গতিকে আপুনি এপাক নিজে হেডলাইনকেইটা আপোনাক কোনে পঢ়ি শুনায় আপুনি এটা চাব, আপুনি বিচক্ষণ নেতা কিন্তু আপুনি ফেইল কৰিছে। ধন্যবাদ, শুভৰাত্ৰি।